মাতৃত্ব সুন্দর, কিন্তু ইয়াৰ লগত বহুতো প্ৰত্যাহ্বান আহি পৰে। প্ৰসৱৰ পিছৰ মাৰ বাবে ষ্ট্ৰেছফুল পিৰিয়ড, কিন্তু তাইৰ হাঁহিটো দেখি মই সকলো ষ্ট্ৰেছ পাহৰি যাওঁ। মা হিচাপে মই মোৰ সন্তানক শ্ৰেষ্ঠখিনি দিব বিচাৰোঁ। অৱশ্যে কেতিয়াবা মই মোৰ সন্তানৰ বাবে পৰ্যাপ্ত মাতৃদুগ্ধ উৎপাদন কৰিব নোৱাৰোঁ, আৰু সেইবোৰ সকলোৰে কিছুমান বা আন পৰামৰ্শ থাকে। মোৰ শাহুৱেকে মোক মেথি কে লাড্ডু পঠাইছিল, পেহীয়ে কেঁচা হালধি খাবলৈ পৰামৰ্শ দিলে, আৰু বন্ধুসকলে মোক বন্ধাকবি আৰু চুইছ চাৰ্ট আছে বুলি ক'লে। কিন্তু মই মোৰ সন্তানক কেৱল উত্তমখিনি দিবলৈ জেদী হৈ পৰিলোঁ। সেই সময়তে মোৰ ডাক্তৰে গেলেট গ্ৰেনিউল পৰামৰ্শ দিছিল যে ইয়াক ক্লিনিকেলভাৱে অনুমোদিত কৰা হয়। গেলেট গ্ৰেনিউলছ হৈছে বিশুদ্ধতম প্ৰাকৃতিক উপাদান থকা এবিধ প্ৰাকৃতিক এজেণ্ট, যিয়ে কোনো পাৰ্শ্বক্ৰিয়া নোহোৱাকৈ মাতৃদুগ্ধ উৎপাদনত সহায় কৰে, আৰু ইয়াক 100% আয়ুৰ্বেদিক বনৌষধিৰে তৈয়াৰ কৰা হয়। থেংকছ টু গেলেট যে এতিয়া মই মোৰ কেঁচুৱাক খোৱাবৰ বাবে ষ্ট্ৰেছ ফ্ৰী হৈ পৰিছোঁ।